দরকার নাই, কারণ এইবার আজিকালি কি ফ্রড হয়ে আছে, যিমানেই থাকুক ফ্রেন্ডস ব্যাংকত নহয় জানো, আজি মই পে করিম, যদি মোৰ আজি 1000 টকা 3000 টকা এটা মোৰ কাটি লৈ যায়, মোৰ কাৰণে এইখিনি টকাই মোৰ কাৰণে বহুত ফ্রেন্ডস, কারণ এটা এটা টকা মই বহুত কষ্ট করি জমা, কারণ হাজবেন্ডে দরমা পেলে মাহৰ মূৰত কিছু দিয়ে আৰু বজাৰ কৰি কিছু দিয়ে, তাকে মই বেংকত মানে পেলাই থৈ, এইখিনি টকাও যদি কোনোবাই লৈ লয় মইতো আৰু কৰিবলগা একো নাই। তাৰপিছত মোৰ হাজবেণ্ডক নুখুদাকৈ একো কাম নকৰোঁ, মই হাজবেণ্ডক সুধিয়ে কৰোঁ যি কৰোঁ, কাৰণ মই যিহেতুকে এগৰাকী হাউচ ৱাইফ, ফ্ৰেণ্ডছ মোৰতো দিবলগীয়া কোনো নাই হাজবেণ্ডৰ বাহিৰে, হাজবেণ্ডেই মোক পইচা কিনি দিয়ে, আৰু তেওঁ নুখুদাকৈ মই একো কৰিব নোৱাৰোঁ। আজি যদি মোৰ পইচা হ'ল, মোৰ কষ্ট কৰিয়েতো মই জমালোঁ হয় ন, মোৰ পইচা হ'লেও 1000 টকা বা 500 টকা গ'লেও মোৰ গাত লাগিল হয় যে নাই মোৰ পইচাখিনি গৈছে। তাৰপিছত এনেকৈ সেই কৰিলে, তাৰপিছত আকৌ মোক কল বেক কৰিছে, আকৌ আপোনাৰ 9:30 মানত কল বেক কৰিলে, 9:30 পিছত কল বেক কৰাৰ পিছত কৈছে কি, মেম মই কেচ অন ডেলিভারি ল'ব বিচাৰোঁ, আপুনি কেচ অন ডেলিভারি মোক দিব নাই। কৈছে এপটোৰ নামটো কি, এপটোৰ নামটো মই বাৰে বাৰে সুধি আছোঁ, এপটোৰ নামটো নকয়, কয় অনলাইন এপ হয় এইটো, আপুনি বজাৰ কৰে কাৰণে আপুনি পাইছে আৰু। তাৰপিছত মই কৈছোঁ অনলাইন এপ, এপৰটো আৰু কিবা এটা নাম থাকিব, আমি যেনেকৈ এমাজন, ফ্লিপকাৰ্ট, মেছ' এইবোৰ শুনিছোঁ নহয় জানো, কিবা এটা পৰাটো পাব লাগিব। তাৰপিছত কি হ'ল, কয় কি এইটো অনলাইন এপ,
অনলাইন অ্যাপ বুলি কওঁতে মইছোঁ ঠিক আছে, কৈছোঁ কি আপুনি সেই কৰিব লাগিব, আপুনি কৈছোঁ কেছ অন ডেলিভাৰী নহয় নেকি, কয় কি নাই কেছ অন ডেলিভাৰী নহয়, আপুনি গুগল পে' কৰিব লাগিব। কৈছোঁ গুগল পে'টো মই কৰিব নোৱাৰোঁ, মই বুদ্ধি কৰিলোঁ দেই, হাজবেণ্ডে মোক সেনেকৈ ক'লে যিহেতু মই বুদ্ধি, কৈছোঁ গুগল পে'টো মোৰ তাত নাই, কয় আপুনি ৰিচাৰ্জ ক'ৰ পৰা কৰে, কৈছোঁ ৰিচাৰ্জ মই ক'ৰ পৰা কৰোঁ, গুগল পে'ৰ পৰা নকৰে নেকি, কৈছোঁ নাই গুগল পে'ৰ পৰা নকৰোঁ, মোৰতো হাজবেণ্ডে কৰি দিয়ে, কয় হাজবেণ্ডে কৰি দিয়ে, হাজবেণ্ডৰতো গুগল পে' থাকে, কৈছোঁ নাই হাজবেণ্ডৰতো গুগল পে' নাই। তাৰপিছত মই ক'লোঁ তাৰপিছত কৈছে আপুনি ক'ৰ পৰা কৰোঁ, মই কৈছোঁ দোকানৰ পৰা কৰোঁ মই, এনেকৈ কৈছোঁ দোকানৰ পৰা, কৈছোঁ নহয় নহয় এইটো অনলাইনে আপুনি 499 আপুনি পে' কৰিব লাগিব, কৈছোঁ ন মই গুগল পে' নোৱাৰোঁ, আপোনালোকে যদি কেছ অন ডেলিভাৰী মোক দিয়ে তেতিয়া মই ৰিচিভ কৰিব পাৰোঁ। আপোনালোকে ফ্ৰেণ্ডছ এইবোৰৰ পৰা দূৰত থাকিব, সেইকাৰণে আপোনালোকৰ সুবিধা হওক বুলিয়ে মই এই ভিডিঅ'টো বনাইছোঁ। তাৰপিছত মই কৈছোঁ নহয় মই নোৱাৰোঁ, মই মোক নালাগে, হাজবেণ্ডে কয় নালাগে দিয়া, তোমাক আইফোন যোনটো আছে সেইটোৱে কৰা, কাৰণ আমি সৰু মানুহ আইফোন আৰু কি হেৰি কৰিম ন, আৰু আশাটো সবৰে থাকে নহয় জানো আইফোন এটা, যে আইফোন ল'ম হেৰি কৰিম, কিন্তু আশা আৰু হেৰি কৰি নহ'ব ন, 1000-1200 টকা যি বেংকত থাকে সেইখিনিও যদি লৈ যায়, 499 দিম, মোবাইলটো নাপাওঁ, শেষত একো নহ'ব, হাজবেণ্ডৰ গালি শুনি মৰিব লাগিব। তাৰপিছত মই কৈছোঁ কি নালাগে দিয়ক, যদি কেছ অন ডেলিভাৰী দিব পাৰে আপুনি দিয়ক, কিন্তু মই সেই কৰিব নোৱাৰোঁ, মই অনলাইন পে' কৰিব নোৱাৰোঁ। তাৰপিছত আৰু কৈছে ঠিক আছে অনলাইন পে' কৰিব নোৱাৰে যদি আৰু নালাগে, কেনেকুৱা আজিকালিৰ দিনত মানুহ ফ্ৰড ওলাই গৈছে ফ্ৰেণ্ড, চিন্তা কৰক আপোনালোকে, হা আজিকালি মানে ক'তো শান্তি নাই, আজি 499 আপোনাক আইফোন দিব, 50 ইঞ্চিৰ এটা LED TV দিব, হা এইটো অফাৰত তাক কোনে বিশ্বাস কৰে কোনোবা, মইতো বিশ্বাস নকৰোঁ আৰু মই সেয়াও নকৰোঁ, সেইকাৰণে মই হাজবেণ্ডক সুধি লৈছোঁ। ফাৰ্ষ্টত মোৰো মনটো ভাল লাগিছিল, 499 এটা আইফোন পাম আৰু কি লাগে আৰু, তাৰপিছত আৰু বেছিকৈ নালাগে। তাৰপিছত সেনেকৈ আৰু আজিকালি দিনটো আৰু কৈতো লাভেই নাই, সেইকাৰণেই মই আপোনালোকক মই বোলো নাই আপোনালোকক ভিডিঅ' কৰি আপোনালোকক কথাটো জনাই দিওঁ, কাৰণ আমাৰ দৰে গৃহিণীবোৰ কিমান কষ্ট কৰি হেৰি কৰোঁ নহয় জানো, কিছুমান যিহেতুকে হাউচ ৱাইফ হাজবেণ্ডে পইচা দিয়ে, এইবোৰে 1 টকা 2 টকা কৰি আমি বেংকত জমাওঁ, হয় নহয়, আমিতো বেছিকৈ থ'ব নোৱাৰোঁ বেংকৰ একাউণ্টত, সেনেকৈ জমাই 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 কিবা এটা মন গ'লে আমি লওঁ, সেইখিনিও যদি লৈ যায়তো বেয়া কথা হ'ব ন, সেইকাৰণে আপোনালোকক মই জনালোঁ, কৈছোঁ মোৰ ফ্ৰেণ্ডবোৰক মই জনাওঁ, তেওঁলোকেও জানক, এইটো চবৰে কাৰণে সুবিধা হোৱা কথা এটা, কাৰণ আপোনালোকক আজি মোৰ তাত আহিছে কালি আপোনালোকৰ তাতো আহিব পাৰে, আপোনালোকেও ভাবিব পাৰে অঁ, কিছুমানতো ভাবিবই পাৰে যে অঁ 499টো যদি পে' কৰোঁতো পামেই আৰু কি আৰু 499, কিছুমানতো 500 টকা বুলি নাভাবে দিয়কচোন, কিন্তু আমাৰ কাৰণে 500 টকাই আমাৰ কাৰণে বহুত, সেনেকৈ আৰু আপোনালোকে এইবোৰত কেতিয়াও নাযাব, এইবোৰ এটা ফ্ৰড হয়, কাৰণ এইবোৰ পইচা লৈ ল'ব, লৈ কাৰণে আৰু আপোনাক বস্তু নিদিব, এতিয়া কি ভৰসা দিম, তাৰেতো কোনো ই নাকয় 110% বোলে সঁচা, মই বোলো 110% নালাগে, মই আগে সুধি লওঁ, মই গুগল পে' নাই বুলিয়ে কৈ দিছোঁ, আপোনালোকো তাতে যদি এনেকুৱা কল আহে আপোনালোকে গুগল পে' নাই বুলিয়ে ক'ব, আৰু ক'ব আমাক নালাগে আইফোন আৰু LED TV, আমাৰ LED TV আছে, আইফোনৰ দৰকাৰ নাই, যেতিয়া পইচা হ'ব তেতিয়া আমি আইফোন ল'ম আৰু। ফ্ৰেণ্ডছ আজি এইখিনিয়ে আছিল আপোনালোকৰ সুবিধা হওক কাৰণে মই ভিডিঅ'টো বনাইছোঁ, যদি আজি ভিডিঅ'টো আপোনালোকৰ ভাল লাগে প্লিজ লাইক এটা কৰি দিব, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি আপোনালোকে মোৰ চেনেলৰ সদস্য হ'ব পাৰে, নিজৰ বাই ভনী ঘৰৰে ছোৱালী বুলি ভাবি প্লিজ অকণমান মোক ছাপোৰ্ট কৰিব, যাতে মই আগুৱাই যাব পাৰোঁ আপোনালোকৰ কাৰণে, নেক্সট তেনেকৈ মই ভিডিঅ' লৈ আহিম ভাল ভাল, যাতে তেওঁলোকক বৰক পৰৱৰ্তী উন্নত ভিডিঅ'ত আপোনালোকক লগ পাইছোঁ।